নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅ'লৈ আহিছোঁ আজি ৰবিবাৰ ঘৰতে আছোঁ কিন্তু ঘৰত থাকিলেও ব্যস্ত আৰু মানে ইমান বিয়া এইবাৰ বিয়া খাই খাই মোৰ মানে দেহা একদম বেয়া হৈ গৈছে এতিয়া অহা 9 মাৰ্চত মোৰ ডাঙৰ দাদাৰ ল'ৰাটোৰ বিয়া নলবাৰী জিলাৰ বাটছৰ গাঁও আৰু বাটছৰ গাঁৱতে হ'ব বিয়া মোৰ ডাঙৰ দাদা আমাৰ ল'ৰা ছোৱালী 8টা দেউতা মা নাই বৰ্তমান ঢুকালে দেউতা 96 ইয়াৰ্ছত ঢুকাইছে মা 99 ইয়াৰ্ছত ঢুকাইছে দাদাৰ প্ৰায় 80 বছৰ আৰু দাদাৰ 3টা ল'ৰা ছোৱালী 2জনী ছোৱালী বিয়া হৈ গ'ল এতিয়া একমাত্ৰ ল'ৰাটোৰ বিয়া আৰু বিয়াত যিহেতু ঘৰৰ বিয়া গাঁৱৰ বিয়া বুলি ক'লে এটা ঘৰখনৰ বিয়া বুলি ক'লে এটা প্ৰত্যেক ছোৱালীৰ মনত এটা বেলেগ ধৰণৰ অনুভৱ হয় এই যে উপজা গাঁওখনলৈ যাম বহুদিনৰ মূৰত যাম সকলোকে লগ পাম সেই আনন্দখিনি বহুদিনৰ আগৰ পৰা মনটোক উগুল থুকুল লগাই থাকে হয়নে নহয় কিন্তু তথাপিতো মই ভাবিলোঁ মোৰ আনন্দখিনি শ্বেয়াৰ কৰাৰ লগতে বিয়াত মই কি কাপোৰ লৈছোঁ সেইটো দেখুৱাৰ আগতে আজি কাপোৰ দুযোৰ আহিছে অৰ্ডাৰ দিছিলে কোনোবাই কিন্তু মোৰ মানে মোবাইলটো বেয়া হ'ল বেয়া হোৱাৰ কাৰণে কোনে অৰ্ডাৰ দিছিল মই পাহৰি থাকিলোঁ গতিকে মই ভাবিলোঁ মই কাপোৰযোৰ দেখাই দিওঁ যিয়ে অৰ্ডাৰ দিছে তেওঁ মাত দিব নহ'লে কাৰোবাক যদি লাগে তেওঁকো দি দিম এয়া চাওক লাইট বেঙুনীয়া লাইট বেঙুনীয়াত ডিপ বেঙুনীয়াৰে ফুল মাজত একো নাই গাত লতাডাল আছে আচলটো এনেকুৱা আৰু গাত লতাডাল আছে এনেকুৱা কাপোৰ এযোৰ মই আগতে ভিডিঅ' এটাত দেখাইছিলোঁ সেইযোৰ কাপোৰ বিক্ৰী হৈ গ'ল আৰু যোৱা লাচিত নগৰৰ এগৰাকী মোৰ প্ৰিয় গ্ৰাহকে ল'লে আৰু তাৰপিছত মোক অৰ্ডাৰ দিছিল এগৰাকীয়ে কিন্তু মই নাম পাহৰোঁ মই খুব আজিকালি নামবিলাক খুব পাহৰোঁ আৰু মোবাইলত ছেভ কৰি ৰাখিছিলোঁ কিন্তু মোবাইলটো বেয়া হৈছিল গতিকে মোৰ নামটো গুচি গ'ল যদি এতিয়া তেওঁ দেখিছে তেতিয়াহ'লে মোক ক'লে হ'ল কাপোৰযোৰ মই পঠিয়াই দিম ঠিকনাটো দিলে আৰু যদি অন্য কাৰোবাক লাগে তেতিয়াহ'লেও ল'ব পাৰিব এয়া চাওক মেখেলা মেখেলাখনো খুব ধুনীয়া লাইট বেঙুনীয়া ডিপ বেঙুনীয়াৰে ফুল ইমান ধুনীয়া কাপোৰযোৰ চাই লওক এইযোৰ আহিছে তাৰপিছত আপোনাৰ ব্লাউজটোও দেখাই দিম একেলগে কাপোৰযোৰৰ লগত ব্লাউজটো সেইটো ব্লাউজ ব্লাউজ পিচটোও খুব ধুনীয়া আপুনি ব্লাউজ পিচটো ধুনীয়াকৈ চিলাই ল'ব আৰু চিলাই লোৱাৰ পিছত কাপোৰযোৰ বহুত ধুনীয়া লাগে আৰু এইযোৰ অৰ্ডাৰ দিছিল এগৰাকী আহিছে কিন্তু এটা প্ৰব্লেম আছে যে মানে চাইড পাৰিটো ফুলতে তেওঁ পঠিয়াই নিদিলে কাইলৈ পঠিয়াব বাৰু তথাপিতো কাপোৰযোৰ দেখাই দিলোঁ কাপোৰযোৰ তেখেতে অৰ্ডাৰ দিছিলে হেভি ব্লাউজত কাপোৰযোৰ আহি গ'ল ব্লাউজটো হেভি কোনে অৰ্ডাৰ দিছিলে ক'ব আৰু যদি অৰ্ডাৰ দিয়াজনে মাত নিদিয়ে তেতিয়াহ'লে যাক অন্য কাৰোবাক যদি লাগে আৰু মানে কি হয় অৰ্ডাৰ দিয়াৰ পিছত কাপোৰবিলাক অলপ দেৰি দেৰিকৈ ওলায় তাৰমানে শাল এখনত এটা ডিজাইন যেতিয়া বৈ শেষ হয় সেইটো ডিজাইন তুলিবলৈ আকৌ টাইম অলপ লয় গতিকে সেইকাৰণে অকণমান দেৰি হ'ল কাপোৰযোৰ ৰেডি হৈ গ'ল কিমান ধুনীয়া এই কাপোৰযোৰ পিন্ধি আপুনি সকলো অনুষ্ঠানতে যাব পাৰে খুব ধুনীয়া অসমীয়া শিপিনীয়ে বোৱা কাপোৰ এই কাপোৰৰ আদৰ সঁচাই অনন্য আৰু মইতো বিয়া বাৰুত আজিকালি পাটৰ কাপোৰ পিন্ধা বাদে দিলোঁ অকল এই কেঁচা পাট কাপোৰটো পিন্ধোঁ আৰাম হয় আৰু গোটেই দিনটো পিন্ধি থাকিলেও আপুনি একো কষ্ট অনুভৱ নকৰে কিন্তু বাকী কাপোৰ পিন্ধিলে একদম মানে মইতো শকত মানুহ কাৰণে নেকি মই বহুত দিগদাৰ পাওঁ এতিয়া এই যে ডাঙৰ দাদাৰ ল'ৰাৰ বিয়া বিয়াত পিন্ধিবৰ কাৰণে মই কাপোৰ এযোৰ লৈছোঁ মই সেইযোৰো দেখাই দিওঁ এই চাদৰখন চাওক চাদৰখন মই এনেকৈ বনাই লৈছোঁ ভাল লাগিছেনে এইখন চাদৰ এইযোৰ মই জোৰণত পিন্ধিম তাৰমানে আৰু মেখেলাখন মই ৰঙা ৰঙাত বনাই লৈছোঁ চাওক ৰঙাত বনাই লৈছোঁ এনেকৈ এইখন হ'ব মেখেলা আৰু এইখন হ'ব চাদৰ এইযোৰ মই জোৰণত পিন্ধিবৰ কাৰণে বনাই লৈছোঁ যদি আপোনালোকক লাগে অৰ্ডাৰ দিব পাৰিব ব্লাউজটো চাওক ব্লাউজটোৰ হাতত এইটো দিছোঁ চিলাই তিলাই একদম ৰেডি এতিয়া পিন্ধিলেই হ'ল আৰু এনেকুৱা আৰু মই মানে
অলপ উজ্জ্বল রং বেশি ভাল পাও কিন্তু হে রাতিপুয়া পানি তোলার কারণে কিন্তু এজর পাতল রঙর লৈছো আর মানে কি বহুতে কয় যে বাইদেউ আপনার কাপড়খিনির দাম কারণে মই লব নোৱাৰো কথাটো মোৰে বেয়া নালাগে কারণ ময়ো লব পৰা নাছিলোঁ সাধারণ পরিয়াল এটার পর মই আহিছো কিন্তু আজি মই গৌরবরে কওঁ যে আজি মই লব পাৰিছো কারণ মই বহুত কষ্ট করো পরিশ্রম করো অধ্যয়ন করো সরুতে অভাব অনাতনের মাজেরে চলিছিল আর তেতিয়াই সংকল্প লৈছিল যে এদিন নিজে নিজের ভরি ঠিয় হম আর নিজের প্রয়োজনীয় সকল বস্তু নিজে আর্জি লম আর সেই কারণে মই কঠোর পরিশ্রম করো তেতিয়াও করেছিল আজিও করো সময়ের প্রতিটি মুহূর্তকে মই গুরুত্ব দিও আর কোনোবাই ঠাট্টা করলেও মই বেয়া নাপাও বা কোনোবাই এইবিলাক কিয় কাম করিব লাগে কিয় পয়সা ঘটিব লাগে এই ধরনের কথা কলেও মই গুরুত্ব নিদিও কারণ মই নিজের কামক লৈ সন্তুষ্ট হয়ে থাকিব খুঁজো এইজোর আর মই এইজোর দেখাও এইজোর মই পানি তোলার সময় পিন্ধিবর কারণে লৈছো রাতিপুয়া মার্চ মাস রাতিপুয়া গরম হব কেউ গরম লাগছে না কাপড়জোর এইজোর সব মই পানি তোলার সময় পিন্ধিবর কারণে এইজোর লৈছো বহু ধুনিয়া লাগিছে না কাপড়জোর মেখেলাখনও দেখাই দিও আপনার লাগিলে অর্ডার করব কিন্তু এই রিজোর মই নিজের কারণে লৈছো সম্পর্ক আসলতে আমার যেটু দাদা বউ ডাঙর দাদা আর বউ মানে আমি আজম মই কৈছো ঘরের মই ছয় নম্বর দুগৰাকী ঈশ্বৰৰ প্ৰিয় হল সৰু দাদা আৰু সৰু ভণ্টি ঈশ্বৰৰ প্ৰিয় হল তাহাতে য'তে আছে সুখেৰে থাকক কিন্তু আমি যিকেইটা বৰ্তমান আছো তাৰ ভিতৰত ডাঙৰ দাদাৰ লগত আমাৰ সকলোৰে সম্পৰ্কটো অলপ বেলেগ আজিও যদি আমি ঘৰত যাম বুলি কওঁ দাদাই বাটঘৰ এনেকৈ থাকে কেতিয়া আহি পাব কেতিয়া আহি পাব বা বৌকো সেই পৰিৱেশটো আমি দিছোঁ যে বৌ যদি কিবা বিচাৰে তেতিয়াহ'লে তেওঁ বিনা দ্বিধাই নিসংকোচে আমাক ক'ব পাৰে সেই পৰিৱেশটো সৰুৰ পৰাই আমি আমাকো বৌ দিছে আমিও দিছোঁ আজিও আমি ঘৰত গ'লে বৌৱে ৰাতিপুৱাই ৰন্ধা বঢ়া কৰি ৰৈ থাকে তেনেকুৱা আচলতে এই যে সম্পৰ্কবোৰ এই সম্পৰ্কবোৰত যদি শ্ৰদ্ধা থাকে মৰম থাকে আদৰ থাকে চেনেহ থাকে তেতিয়াহ'লে এই সম্পৰ্কবোৰৰ মিঠা সোৱাদ যিটো সেইটো আপুনি আন্তৰিকতাৰে উপলব্ধি কৰিব পাৰে আজিকালি মানুহৰ মাজৰ সম্পৰ্কবোৰ খুব ভেজাল হৈ আহিছে পিতৃৰ ওচৰত সন্তান আজি অসহায় পিতৃৰ ওচৰত সন্তান নিৰাপদ নহয় মাতৃৰ ওচৰত সন্তান নিৰাপদ নহয় পত্নীৰ ওচৰত পত্নীৰ ওচৰত স্বামী নহয় স্বামীৰ ওচৰত পত্নী নহয় এটা বিশৃংখলতা যেন আহি গৈছে কিন্তু এই যে এই বিয়া বাৰুবিলাকক যদি আমি শ্ৰদ্ধা কৰিব শিশু মান্যতা দিব শিকো তেতিয়াহ'লে এই পাৰিবাৰিক বান্ধোনবিলাক সদায় অটুট থাকিব আমাক ইমান শ্ৰদ্ধা ভক্তি বিশ্বাস ৰাইজৰ মাজ আশীৰ্বাদ লৈ এজনৰ হাত আনজনৰ হাতত তুলি দি চিৰজীৱন একেলগে থকাৰ সংকল্প ল'ব দিয়া হয় সেই সংকল্পক যদি শ্ৰদ্ধা কৰিব শিকো আৰু সংসাৰখনৰ প্ৰেম প্ৰীতি ভাল পোৱাৰ মাজত যদি ডুব গৈ থাকিব বিচাৰোঁ তেতিয়াহ'লে এনেধৰণৰ আজিৰ যিবিলাক অশুভ কথাই মন ভাৰাক্ৰান্ত কৰি তুলিছে মনক কষ্ট দি তুলিছে সেইবিলাক নিশ্চয় নাথাকিব ভাবি নাপাওঁ মানুহ কেনেকৈ এনেকৈ হৈ যাব পাৰে কাৰোবাক বেয়া লাগিছে দূৰত্ব বজাই ৰাখিলে হ'ল কিন্তু সেইবুলি তেওঁৰ জীৱন ধ্বংস কৰা বা তেওঁৰ জীৱন শেষ কৰি দিয়া এনেকুৱা ধৰণৰ কথাবোৰ কেতিয়াও ল'ব নালাগে ভাল বেয়া সকলোৰে থাকে কোনো মানুহে পাৰফেক্ট নহয় সম্পূৰ্ণ 100% শুদ্ধ বুলি কোনেও নিজক ক'ব নোৱাৰে সকলোৰে মাজত ভাল বেয়া আছে শুদ্ধ অশুদ্ধ আছে তাৰ মাজতে আমি চলিব লাগিব সবাতকৈ গুৰুত্ব দিব লাগিব প্ৰেমক ইজনে ইজনক ভাল পাব লাগিব শ্ৰদ্ধা কৰিব লাগিব আদৰ কৰিব লাগিব মৰম চেনেহেৰে বান্ধি ৰাখিব লাগিব ভালপোৱাখিনিক আদৰি লৈ বেয়া পোৱাখিনিৰ পৰা আঁতৰি থাকিব লাগিব আজিৰ ভিডিঅ'টো ইমানখিনিয়ে অলপ ব্যস্ত হৈ আছোঁ পেকিং কৰি আছোঁ এতিয়া কাৰণ কাইলৈ আকৌ সোমবাৰ হ'ব সোম মংগল দুদিন আকৌ ব্যস্ত মই অলপ ব্যস্ত হৈ থাকিম গতিকে বুধবাৰে ৰাতিপুৱা মই যাবই লাগিব জোৰণ
বৌয়ে মানে কৈ আছে কি অলপ সোনকালে আহিলে ভাল, কিন্তু ঘৰ দুৱাৰ এৰি এনেকে সোনকালে যাব নোৱাৰো। যোৱাৰ ইচ্ছা এটা আছে কিন্তু যাব নোৱাৰো। গতিকে এতিয়া পেকিংখিনি কৰি থৈ দিওঁ আৰু কিছু মানে কি আৰু কথাও পাতিব লগা আছে ঘৰৰ লগত। গতিকে এই গোটেই ব্যস্ততাৰ মাজতে ভিডিঅ'টো লৈ আহিলোঁ। যদি আপোনালোকে বেয়া পাইছে ক্ষমা কৰিব, যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব।